Hello everyone. We had discussed so many things, okay, whatever in our books. Today we will discuss one new chapter. So we had already discussed about matter in our surroundings. Is matter around us pure? Atoms and molecules. And from the biology part, we had discussed about the fundamental unit of life, tissue. Then from the physics part, we had discussed about motion, force and laws of motion, gravitation, and we also discussed about why do we fall ill and natural resources. Okay, and today we will discuss about chapter 7, diversity in living organisms. Okay, chapter 7, diversity in living organisms. So, you tell me one thing, what you understand about diversity? If you will say something about diversity, so what it means? Diversity মানে আমি কি বুলি ভাবো বা কি বুজি পাও ডাইভার্সিটি বুলি কোৱাৰ লগে লগে ডাইভার্স হয়নে বেলেগ বেলেগ ভ্যারাইটি থাকিব হয়নে ইটো আনটোৰ লগত কি নহয় সিমিলাৰ নহয় তো ডাইভার্সিটি ইন লিভিং অর্গানিজমস মানে কি তোমালোকে জানা হয়নে তো এই লিভিং অর্গানিজমৰ মাজত কি কি ডিফারেন্স থাকিব ঠিক আছে তো অল দিস থিংস উই উইল ডিসকাস ইন দিস চ্যাপ্টার বুজি পাইছা ডাইভার্সিটি আমি ডিসকাস কৰিম লিভিং অর্গানিজমছৰ ঠিক আছে লিভিং অর্গানিজমছৰ যিমানবিলাক ডাইভার্সিটি থাকিব বেলেগ বেলেগ ফৰ্মৰ আমি অর্গানিজম পাম তেওঁলোকৰ বিষয়ে সিহঁতৰ বিষয়ে আমি কি কৰিম ডিসকাস কৰিম ঠিক আছে তো এই যেটো ডাইভার্সিটি থাকিব মানে মই মোৰ মা দেউতাৰ দৰে একে নহয় তুমি তোমাৰ মা দেউতাৰ দৰে একে নহয় বা মোৰ এজন ফ্ৰেন্ড ওকে আই এম নট সিমিলাৰ ওকে আমাৰ দুয়োটাৰ মাজত কি না থাকে সিমিলাৰিটিজ না থাকে কিছু কথা মিল থাকিব বাট দেখাত মই একে নহব পাৰো ঠিক আছে বা মই আৰু মোৰ এটা ফ্ৰেণ্ডৰ লগত ঠিক আছে এটা যদি আমি কাউৰ কথা ডিসকাস কৰো মানে কাউ আৰু মই হিউম্যান একে নহয় হয়নে বাট ইফ উইল কনসিডাৰ ওয়ান মাংকি ঠিক আছে এটা যদি মাংকিৰ লগত আমি কম্পেয়াৰ কৰিব যাও then what we will found we will get some similarities মানে monkey এটা species human beings এটা species তো এই দুটা স্পেসিছৰ মাজত আমি কি পাম এটা ক্লোজ ৰিলেশনশিপস পাম but if we will consider one cow or an elephant so we will found a large differences মানে আমি বেছি ডিফারেন্স পাম তো আমি কি কৰিব লাগে এই চেপ্টাৰটোত আমি কেনেকুৱা বেলেগ বেলেগ ফৰ্মৰ অৰ্গানিজমছ থাকে হয়নে কিমান ডিফাৰেন্ট টাইপছৰ স্পেচিছ আছে উই উইল ডিসকাস ইন দিস চেপ্টাৰ ঠিক আছে তো ডাইভাৰ্সিটি ইন লিভিং অৰ্গানিজম চেপ্টাৰটোত আমি আমাৰ যিবিলাক লিভিং অৰ্গানিজম থাকে কিমান বেলেগ বেলেগ প্ৰকাৰৰ কিমান বেলেগ বেলেগ টাইপৰ স্পেচিছ আছে উই উইল ডিসকাস অল দিস থিংস ইন দিস চেপ্টাৰ ঠিক আছে সোৱা please take out your books page number 80 okay have you ever thought of the multitude of life forms that surround us to amar চাৰিওফালে থকা যিমানবিলাক অৰ্গানিজমছ থাকিব ঠিক আছে তো বেলেগ বেলেগ ফৰ্মত আমি পাম all are not similar হয়নে each organism is different from all other to a lesser or greater extent ঠিক আছে তো লেটার আর গ্রেটার এক্সটেন্টত কি হয় অল আর নট সিমিলার ঠিক আছে কিছুমানৰ মাজত আমি ক্লোজ ৰিলেশনশিপ পাম বাট কিছুমানৰ মাজত আমি কি নাপাও ক্লোজ ৰিলেশনশিপ নাপাম আমি সিমিলার নাপাম সিমিলারিটিজ নাপাম ঠিক আছে ফর ইনস্টেন্স কনসিডার yourself and a friend are you both of the same height তুমি তোমাৰ এজন ফ্ৰেণ্ডৰ লগত নিজকে কনসিডাৰ কম্পেয়াৰ কৰিছোৱা দুয়োটাৰে হাইট একে নেকি ঠিক আছে অবভিয়াসলি নহয় হয়নে হ'ব পাৰে আৰু নহ'বও পাৰে
Does your nose look exactly like your friend's nose? তোমার ফ্রেন্ডৰ যেটো নোজ থাকিব আৰু তোমাৰ যেটো নোজ ঠিক আছে এইটো একে নেকি নে বেলেগ বেলেগ Is your handspan the same as your friends? ঠিক আছে তোমাৰ ফ্ৰেন্ডৰ তোমাৰ লগত একে হ'ব নেকি নে বেলেগ বেলেগ হ'ব ঠিক আছে However, if we were to compare ourselves and our friends with a monkey, what would we say? যেতিয়া আমি নিজক এটা মাংকিৰ লগত আমি কনসিডাৰ কৰিম বা কম্পেয়াৰ কৰিম আমি কি পাম Obviously, we and our friends have a lot in common when we compare ourselves with a monkey. হয়নে যেতিয়া নিজক আৰু নিজৰ ফ্ৰেণ্ডক মাংকি এটাৰ লগত কম্পেয়াৰ কৰিবা দেন আমি কি পাম কিছুমান সিমিলাৰিটিজ পাম যে হিয়তৰ দুটা লেগ আছে দুটা হাত আছে দুখন কাণ আছে দুটা চকু আছে এটা নাক আছে এখন মুখ আছে তো আমি কি পাম সিমিলাৰিটিজ পাম ঠিক আছে আমি সিমিলাৰিটিজ পাম But suppose we were to add a cow to the comparison. তো এবাৰ আমি কম্পাৰিজনত কি লৈছো এটা কাউ লৈছো We would then think that a monkey has a lot more in common with us than with the cow. তো যেতিয়া আমি কাউ এটা কম্পাৰিজনত আনিম then what we will find that we are more closely related to monkey ঠিক আছে আমাৰ monkey লগত আমাৰ ক্লোজনেস আছে দেন কাউ ঠিক আছে এটা গৰু এটাৰ লগত আমাৰ যিমানখিনি সিমিলাৰিটিজ থাকিব তাতকে বেছি আমাৰ কাৰ লগত থাকিব monkeyৰ লগত থাকিব বুজি পাইছা yes so there have one activity 7.1 তাত কি আছে চোৱা we have heard of desi cows and jersey cows মানে আমি desi cow আৰু jersey cow কথা আমি সকলোৱে শুনিছো Does a desi cow look like a jersey cow? আমাৰ যেটো লোকেল কাউ যেটো থাকে হেটো jersey cow লগত একে নেকি নে বেলেগ বেলেগ Will we be able to identify a jersey cow in a crowd or of desi cows that do not look like each other? ঠিক আছে তো এটা jersey cow এটা গ্ৰুপ আছে সেই গ্ৰুপটোৰ মাজত আমি লোকেল কাউটো আইডেন্টিফাই কৰিব পাৰিম নে নোৱাৰিম obviously পাৰিম because they are not similar with each other ঠিক আছে জার্সি কাউৰ যেটো টেক্সচাৰ বডিৰ যেটো ফৰ্ম তাৰ যেটো মৰ্ফোলজি তো নাও what is morphology do you have any idea what is morphology yes তো morphology কি morphology is a branch of biology which deals with the study of morphological character or external character বাহিৰৰ পৰা আমি অৰ্গানিজম এটা যেনেকে দেখি পাও সেই ধৰণে যদি আমি স্টাডি কৰো তাৰ যদি বাহিৰৰ ষ্ট্ৰাকচাৰটো আমি ডিসকাস কৰো then it is called morphology আৰু যদি ভিতৰটো চাও কি কয় anatomy ঠিক আছে তো anatomy deals with the study of external structure of organisms ঠিক আছে তো আমি যেটা দেশি কাউ আৰু এটা জার্সি কাউৰ কথা কনসিডাৰ কৰিম তো হিহত কি নহয় একে নহয় they are different দেখাত একে ঠিক আছে বাট হিহত সিমিলার নহয় What is the basis of our identification? So, our identification or basis to ki hoy? ठीक है सर? तो basis of classification of ki hoy? जेटा तुम्हालोके HS first year पावा. There have one chapter animal kingdom. In this chapter, तो ताते की होय? कोन बिला basis हिसाबे लई पेला आमी classification करो. अकमान कथा तुम्हालोक कोइ दिसो. अकमान উপৰৰ ক্লাছৰ কথা still you should know about it. When we are going to discuss about diversity in living organisms, we should know all these things ঠিক আছে অকমান তোমালোকক কৈ দিছো যে বেসিস বুলি কোৱাৰ লগে লগে আমাৰ যেটো সেল থাকে দা ফান্ডামেন্টাল ইউনিট অফ লাইফ ইজ সেল মানে এই সেলৰ এৰেঞ্জমেন্ট যেটো সকলোৰে একে নহয় লেভেল অফ অৰ্গানাইজেচন ইজ ডিফাৰেন্ট সেল বিলাক কেনেকে অৰ্গানাইজ হৈ আছে ইন কেস অফ মাল্টিসেলুলাৰ অৰ্গানিজমছ অলসো কি আছে ভেৰিয়েশন আছে ঠিক আছে কিছুমান কি পাম আমি সেলুলাৰ লেভেল অফ অৰ্গানাইজেচন পাম যেনে স্পঞ্জ ঠিক আছে here have one organism which is called sponge to in case of sponge কি হয় স্পঞ্জৰ কি হয় their cell here cell বিলাকে কি কৰে এটা সেলুলাৰ লেভেল অফ অৰ্গানাইজেচন দেখুৱায় সেলুলাৰ লেভেল অফ অৰ্গানাইজেচন মানে কি সেল বিলাকৰ মাজত কি থাকে ডিভিজন অফ লেবাৰ থাকে ঠিক আছে ডিভিজন অফ লেবাৰ থাকে গোটেই বিলাক
সেলে কি কৰে নিজা নিজাকে কাম কৰি থাকে ঠিক আছে তো এই যে সেল বিলাকে নিজা নিজাকে কাম কৰি থাকে তো কি হ'ব এই স্পঞ্জে কি দেখাব সেলুলাৰ লেভেলত অৰ্গেনাইজেচন দেখুৱাব ঠিক আছে তাৰ পিছত আহিব স্পঞ্জৰ ওপৰত কি থাকে সিলেন্ড্ৰেটছ থাকে একনলদেহী প্ৰাণী বুলি কওঁ আমি অসমীয়া একনলদেহী প্ৰাণী বুলি কওঁ তো ইন কেস অফ সিলেন্ড্ৰেটছ ওকে ফার্স্ট টু টেল মি যেটা সেল বিলাকে লগ লাগে হয়নে ডিফারেন্ট টাইপ অফ সেল আৰু সেম টাইপ অফ সেল যেতিয়া লগ লাগি এটা পাৰ্টিকুলাৰ ফাংচন কৰে তেতিয়া হলে সেই গ্ৰুপ অফ সেলটোক আমি কি বুলি কওঁ টিস্যু বুলি কওঁ তো টিস্যু ইজ এ গ্ৰুপ অফ সেল ঠিক আছে ইটস এ গ্ৰুপ অফ সেল which performs one particular function তো ইন কেস অফ সিলিন্ড্ৰেটছ সেই সেল বিলাক কি হৈ থাকে টিস্যু ফৰ্মত কাম কৰে তো হেতু কি হ'ব টিস্যু লেভেল অফ অৰ্গেনাইজেচন ঠিক আছে ফার্স্ট তো আমি কি পালো ইন কেস অফ স্পঞ্জ সেলুলার লেভেল অফ অর্গানাইজেশন নেক্সট তো কি পালো টিস্যু লেভেল অফ অর্গানাইজেশন তার পিছত টিস্যু বিলাক লগ লাগি কি ফর্ম কৰিব এটা টিস্যু আৰু এটা টিস্যু বেলেগ এটা টিস্যু তো টিস্যু বিলাক লগ লাগি কি কৰিব অর্গান ফর্ম কৰিব ঠিক আছে তো অর্গান আমি কিছুমান এনিমেলৰ ক্ষেত্ৰত পাম তো লাইক প্লেটিহেলমিন ফিশ ঠিক আছে সেপেটা ক্রিমি এনিলিড ঠিক আছে তো এইবিলাকত আমি কি পাম অর্গান লেভেল অফ ক্লাসিফিকেশন পাম বুজি পাইছা হিহতত অর্গান বিলাক কাম কৰি আছে তাৰপিছত অর্গানৰ ওপৰত কি আহিব অর্গান বিলাক লগ লাগি এবাৰ কি ফৰ্ম কৰিব অর্গান সিস্টেম ফৰ্ম কৰিব তাৰ পিছত সেই ক্লাসিফিকেশনটো টি স্টেট টু কি লেভেল অফ অর্গানাইজেশন কম অর্গান সিস্টেম লেভেল অফ অর্গানাইজেশন তো সেই অর্গান সিস্টেমতো কিছুমান ভেৰিয়েচন আহিব ধৰা কিছুমান কমপ্লিট সিস্টেম থাকে কিছুমান ইনকমপ্লিট সিস্টেম থাকে কিছুমান এনিমেলত তোমাৰ কি হয় আমাৰ তো ইন কেস অফ হিউম্যান বিংস আমাৰ যেটো ডাইজেস্টিভ সিস্টেম তো আমাৰ ডাইজেস্টিভ সিস্টেমটো কি হয় কমপ্লিট হয় বিকজ দেয়াৰ হ্যাভ টু ওপেনিংস মানে আমাৰ মাউথ আছে আৰু আমাৰ এক্সক্ৰিটা খিনি এটা বেলেগ হেৰিৰে ওলাই যায় তো ইন কেস অফ কিছুমান অৰ্গেনিজম কি হয় হিহতৰ এটাই হেৰি হৈ থাকিব হেইটোৱে কি খাই হেইটোৱে কি ওয়েস্ট খিনি বাহিৰলৈকে উলিয়াই দিয়ে ঠিক আছে তো হেইটো কি ইনকমপ্লিট সিস্টেম তো এইবিলাকৰ ওপৰত বেসিস হিচাপে লৈ আমি কি কৰো অৰ্গেনিজম বিলাকক ক্লাসিফাই কৰো ক্লাসিফিকেশন কৰো অসমীয়াত কি কম শ্ৰেণী বিভাজন ঠিক আছে আমি হিহতক কি কৰিম ক্যাটেগৰাইজ কৰিম if they are closely related we will keep them in one group if they are not closely related then we will keep them in different groups বুজি পাইছা যদি সিমিলার হয় সিমিলার হলে আমি এটা গ্রুপত ৰাখিম যদি they are not similar with each other then we will keep them in another group বুজি পাই আছে তো এইবিলাক বেসিস হয় তো বেসিস হিচাপে লৈ যদি এতিয়া আমি জার্সি গৰু আৰু দেশী গৰুটোৰ ক্ষেত্ৰত চাও তো জার্সি গৰু কি হয় অকমান দেখাত কি অলপ ডাঙৰ হ'ব তো হেইটো আমাৰ এটা বেসিস অফ ক্লাসিফিকেশন হ'ব পাৰে তো ইন কেস অফ যেটো দেশী গৰুটোৰ সাইজটো জার্সিতকে অকমান সৰু হয় না নহয় তো সেইবিলাক কি ডিস্টিংগুইশিং যিবিলাক ক্যাৰেক্টাৰ থাকে মানে বাহিৰৰ পৰা চাইছো বাহিৰৰ পৰা চাই পেলাই তাক আমি কি কৰিছো ক্লাসিফাই কৰিছো যে ইয়াৰ এইটো আছে গতিকে এইটো হয় ইয়াৰ এইখিনি মৰ্ফোলজিক্যাল ক্যাৰেক্টাৰ আছে গতিকে এইটো হয় ঠিক আছে তাৰ পিছত আৰু বেসিস অফ ক্লাসিফিকেশন আৰু বহুত কিবা কানি থাকে ঠিক আছে আমাৰ যদি এমব্ৰায়ো ইউ নো হোৱাট ইজ এমব্ৰায়ো ঠিক আছে তো এমব্ৰায়ো কি থাকে কিছুমান এমব্ৰায়ো লেয়াৰ থাকে ঠিক আছে এমব্ৰায়ো কিছুমান লেয়াৰ থাকে আৰু তাৰ ওপৰত বেসিস সেইটো বেস হিচাপে লৈ আমি ক্লাসিফাই কৰিব পাৰো কিছুমান ডিপ্লোপ্লাস্টিক কিছুমান ট্ৰিপ্লোপ্লাস্টিক এনিমেল থাকে ওকে স্যার হোয়াট ইজ ইট এ ডিপ্লোপ্লাস্টিক মানে কি আমি আগতে কোৱা নাই তো ডিপ্লোপ্লাস্টিক মানে কি তাৰ যেটো এমব্ৰায়ো যেটো লেয়াৰ তাৰ কি থাকিব দুটা থাকিব এটা হল এক্টোডাৰ্ম এটা হল এন্ডোডাৰ্ম ঠিক আছে এক্টোডাৰ্ম আৰু এন্ডোডাৰ্ম বাহিৰটো কি ক'ব এক্টোডাৰ্ম ক'ব এক্টোডাৰ্ম আৰু ভিতৰটো কি ক'ব এন্ডোডাৰ্ম বুলি ক'ব these are ডিপ্লোপ্লাস্টিক অৰ্গেনিজম আৰু কিছুমানৰ কি থাকে তিনটা লেয়াৰ থাকে এই যেটো এক্টোডাৰ্ম আৰু এন্ডোডাৰ্ম ইহঁতৰ মাজত আৰু এটা থাকে সেইখিনি কি কম আমি মেসোডাৰ্ম these are ট্ৰিপ্লোপ্লাস্টিক এনিমেল তো যদি ডিপ্লোপ্লাস্টিক হয় আমি বেলেগ এটা গ্ৰুপত ৰাখিম যদি ট্ৰিপ্লোপ্লাস্টিক হয় তাক আমি বেলেগ এটা গ্ৰুপত ৰাখিম তো ওপৰৰ ক্লাছত এইবিলাক কথা তোমালোকে পঢ়িবলৈ পাবা still you are a student of class 9 you know need this type of things ইমানখিনি তোমালোকক ডিটেইলছত নালাগে still যেহেতু আমি অকমান ক্লাসিফিকেশনৰ কথা পঢ়িম সেই কাৰণে অকমান তোমালোকক মই কৈ দিছো ঠিক আছে
তো আমি যেটো দেশি গৰু আৰু জাৰ্সি গৰুৰ আমি যেটো এক্টিভিটি কৰিলো তাৰ পৰা আমি কি বুজি পালো in this activity we had to decide which characteristics were more important in forming the desert category তো category ভাগ কৰিবৰ কাৰণে আমাৰ important character কোনটো হয় সেইটো কথা আমি চাব লাগিব বুজি পাইছা আমি দেশি গৰুক যে বেলেগ এটা গ্ৰুপত ৰাখিলো আমি জাৰ্সি গৰুক যে বেলেগ এটা গ্ৰুপত ৰাখিলো কিবা এটা মেইন এটা ইম্পৰ্টেন্ট কি আছে এটা আমাৰ characteristic এটা থাকিব ঠিক আছে এটা ডেফিনিট characteristic এটা বেজ হিচাপে লৈহে আমি কি কৰিছো আমি দুটা ভাগত ভগাইছো ঠিক আছে তো নেক্সট ওয়ান hence we were also deciding where character would be ignored আৰু আমি এটা কি চাব লাগিব কোনটো character আমি ইগনোৰ কৰিম ঠিক আছে আমি যেতিয়া ভাগ কৰি থাকিম কিছুমান characterক আমি ইম্পৰ্টেন্স দিম আৰু কিছুমান characterক আমি কি কৰিম ইগনোৰ কৰিম ঠিক আছে we will ignore some characters okay and we will give importance to some characters okay so now think of all the different forms in which life occurs on earth on one hand we have microscopic bacteria of a few micrometer in size to kiman khini diverse hoa amar multicellular organism ase aru kisuman ki thake এটা সেল থকা অর্গানিজমও আছে কিছুমান মাইক্রোস্কোপিক অর্গানিজম আছে যাক আমি চকুৰে দেখি নাপাওঁ ঠিক আছে কেৱল মাত্ৰ কিছু মাইক্ৰোমিটাৰ কি ডাঙৰ ঠিক আছে তো কিমানখিনি ডাইভাৰ্স ইউ ক্যান ইমাজিন ঠিক আছে চিন্তা কৰিবা যে কিমানখিনি মানে ডাইভাৰ্স হ'ব পাৰে আমাৰ আৰ্থখন যে আমি চকুৰে মুনিব নোৱাৰাও মাইক্ৰোবছ আছে লগতে ব্লু ৱেল এলিফেন্ট হয়নে এইবিলাক কিমান ডাঙৰ সেইবিলাকক আমি বহুত দূৰৰ পৰা আমি দেখি পাওঁ বাট কিছুমান এনেকুৱা আছে যিবিলাক আমি মাইক্ৰোস্কোপৰ আন্ডাৰতহে দেখি পাওঁ মানে চোৱা আমাৰ যিখিনি লিভিং অৰ্গানিজমৰ ডাইভাৰ্সিটি সেই ডাইভাৰ্সিটি কি হয় বহুত বেছি হয় দ্যাটস ওয়াই উই নিড টু ক্লাসিফাই দিস অৰ্গানিজমস ইন পাৰ্টিকুলাৰ গ্ৰুপ ফৰ ষ্টাডি ঠিক আছে ফৰ ইজি ষ্টাডি আমি সহজে ষ্টাডি কৰিবৰ কাৰণে we have to categorize these organisms otherwise it will be very difficult for us to study these organisms ঠিক আছে if we'll keep human beings and cow in one group ঠিক আছে monkey and fish in one group it's not a ideal method to categorize these organisms ঠিক আছে because we and cow are not similar ঠিক আছে যদি সিমিলার হয় তেতিয়াহলে আমি একে গ্ৰুপত ৰাখিম যদি ডিসিমিলার হয় আমি বেলেগ গ্ৰুপত ৰাখিম so while on the other hand we have blue whale and redwood trees of California of approximate size of 30 meters and 100 meters respectively to bhaba kiman oho hobo ঠিক আছে তো ব্লু whaleৰ সাইজটো চোৱা আৰু যেটো আমাৰ red trees থাকে ক্যালিফোর্নিয়াৰ তাৰ সাইজটো চোৱা সাইজ ভেৰিয়েশন দেখিছা কিমান বেলেগ বেলেগ হয় তো some pine trees live for thousands of years while insects like mosquitoes die within a few days তো যেটো লাইফ স্প্যান কিছুমানে ইমান দিনলৈকে বাছি থাকে আৰু কিছুমানে কম দিনতে ঢুকাই থাকে ঠিক আছে কিছুমানে কম দিনতে মৰে তো আমাৰ যেটো লাইফ স্প্যান হে লাইফ স্প্যানটোৰ ওপৰত কি থাকে ভেৰিয়েশন থাকে তাৰ দুলে বহুত দিনলৈকে জীয়াই থাকিব পাৰে বাট হিউম্যান বিংস কিমান দিনলৈকে জীয়াই থাকিব পাৰে এভাৰেজ 60 হয়নে এভাৰেজ 60 ইয়াৰ তো আমাৰ লাইফ স্প্যানৰ ওপৰত ভেৰিয়েশন থাকিব লগতে লাইফ অলসো ৰেঞ্জেস ফ্ৰম কালাৰলেস or even transparent worms to brightly colored birds and flowers to flower বিলাক কিমান কালারফুল হয় কিছুমান বার্ড দেখিবা বহুত কালারফুল হয় wild male যিবিলাক বার্ড থাকিব সেইবিলাক বহুত কালারফুল হয় তো কিছুমান ডাল কালার থাকিব কিছুমান কালারফুল থাকিব কিছুমান ফ্লাৱাৰিং প্লান্ট থাকিব কিছুমান প্লান্টে কি নহয় কিছুমান প্লান্টত ফ্লাৱাৰ নহয় হয় তো এই যেটো ডাইভাৰ্সিটি সেই গোটেই বিলাক আমি কি কৰিম এই চেপ্টাৰটোত ডিসকাস কৰিম ঠিক আছে তো আজি জাস্ট তোমালোকক এটা ইন্ট্ৰোডাকশন দিলু ঠিক আছে এই চেপ্টাৰটোৰ ওপৰত জাস্ট এটা তোমালোকক এটা ইন্ট্ৰোডাকশন দিয়া হ'ল সো ইন দা নেক্সট ক্লাস we will discuss this chapter diversity in living organisms next class আমি গোটেইখিনি ডিটেইলছত ডিসকাস কৰিম thank you for today